আজি 2023 চনৰ দীপাৱলী পোহৰৰ উৎসৱ সকলোৰে আনন্দৰ দীপাৱলী পিছে এটা কথা আমাৰ ঘৰত আজি চিলিণ্ডাৰ শেষ হ'ল চিলিণ্ডাৰ যোগাৰ নাই কিন্তু পেটটো খালি ৰাখিব নোৱাৰি গতিকে ভাবিলোঁ বিলাসীপাৰা টাউনৰ ফালে গৈ কিবা এটা খাই আহোঁ ঘৰৰ মালিক ছাৰজনৰ মুখত শুনিলোঁ যে বিলাসীপাৰাত হাংগ্ৰী লেণ্ড ৰেষ্টুৰেণ্ট বুলি এখন নতুন ৰেষ্টুৰেণ্ট খুলিছে নতুন মানে গৈহে গম পালোঁ যে প্ৰায় দুমাহেই হ'ব হ'ল কিন্তু ইমান দিনে খবৰ পোৱা নাছিলোঁ নহয় ছাৰৰ মুখত শুনিয়ে ঢাপলি মেলিলোঁ ৰেষ্টুৰেণ্টখনলৈ বুলি সোমাই অনুভৱ কৰিলোঁ ৰেষ্টুৰেণ্টখনত থিম কালাৰ হিচাপে আছে হালধীয়া আৰু ক'লা খুব ভাল লাগিছে সোমাই আশা কৰিছোঁ খায়ো ভাল লাগিব আৰু তাত যিখিনি সময় পাৰ কৰিম সেই সময়খিনিও খুব ভাল লগা হ'ব এপলক ৰেষ্টুৰেণ্টখনৰ ভিতৰভাগৰ ভিডিঅ' কৰি লওঁ বুলি ভাবিলোঁ আৰু বেকগ্ৰাউণ্ড ভাল লাগিব বুলি ভবা ঠায়ে ঠায়ে বহি লৈ ফটো দুকপিমানো উঠি ল'লোঁ কিতাপৰ পাত লুটিওৱা অভ্যাসেৰে ৰেষ্টুৰেণ্টৰ মেনুখনৰো পাত লুটিয়াবলৈ আৰম্ভ কৰিলোঁ আৰু দামবিলাক দেখিলোঁ বহুত বেছি নহয় তেওঁলোকে এটা হিচাপৰ দামেই ৰাখিছে যেন অনুভৱ হ'ল আৰু মেনুখনত বহুত নাম দেখিলোঁ কিন্তু ইমানবিলাক নামৰ সৈতেতো সকলোবিলাক চিনি নাপাওঁ আৰু ভাত খোৱা মানুহ বুকত গৈছোঁ গতিকে ভাতজাতীয় কিবা এটা হ'ব লাগিব সেয়েহে ইয়াৰ পৰাই বাছি লৈ খাবলৈ মন যোৱা কেইটামান অৰ্ডাৰ কৰি ল'লোঁ এই যে নীলা নীলা ব্লু মজিটো এয়া তেওঁলোকে কমপ্লিমেণ্টেৰী হিচাপে আমালৈ আগবঢ়ালে খুব ভাল লাগিলে সঁচাকৈ খাবলৈ ইমান ভাল লগা আছিলে আৰু এইখিনি আমি অৰ্ডাৰ দিলোঁ চিকেন ফ্ৰাইড ৰাইচ এগ ফ্ৰাইড ৰাইচ আৰু চিকেন কাৰী দেখিয়ে কিন্তু বহুত লোভ লাগি গৈছিলে সঁচাকৈ খাবলৈও বহুত ভাল আছিলে সেইকাৰণে খুব খৰখেদাকৈ খাবলৈ ল'লোঁ খুব ভোকতো আছিলোঁ যিহেতু ভাগ কৰি লৈছোঁ খাই শেষ হ'ল এই দাদাজন আগবাঢ়ি আহিলে ফিডবেক ল'বলৈ কেনেকুৱা পাইছে কি হৈছে ইটো সিটো কথা তেওঁ সুধিলে আৰু আমি আমাৰ ফালৰ পৰা মন্তব্য দিলোঁ সঁচাকৈ খুব ভাল লাগিলে তেওঁলোকৰ ৰেষ্টুৰেণ্টখনলৈ আজি খাবলৈ যোৱা অভিজ্ঞতা খুব সুন্দৰ আৰু ভাল লাগিলে তেওঁক শুভেচ্ছা জনালোঁ আহিবৰ পৰা তেওঁলোকৰ ষ্টাফৰ লগত এটি সৰু ভিডিঅ' কৰি সামৰণি মাৰিলোঁ